নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ। চ' যোৱা 12 ফেব্ৰুৱাৰী তাৰিখে আমি ডিব্ৰুগড় ইউনিভাৰ্চিটি ইণ্টাৰ কলেজ ইউথ ফেষ্টিভেলত যোগদান কৰিছিলোঁ। আমি CNB কলেজৰ পৰা যোগদান কৰিছিলোঁ আৰু তাত মই ক্লে স্কাল্পচাৰ বনোৱা কম্পিটিশ্যনটোত ভাগ লৈছিলোঁ আৰু হোপফুলি তাত মই ফাৰ্ষ্ট প্ৰাইজ পাইছিলোঁ। তাত আমাক আধা ঘণ্টাৰ ভিতৰত মাতৃয়ে যিকোনো এটা জন্তু বনাই দেখুৱাবলৈ কৈছিলে। তাত প্ৰায় 24 জন প্ৰতিযোগীয়ে ভাগ লৈছিলে আৰু তাত মই সেই ক্ৰিকেটৰটো বনাইছিলোঁ। কিন্তু সেই আধা ঘণ্টাৰ ভিতৰত জন্তু এটা বনাই পেলাই সম্পূৰ্ণ মানে ফিনিচিং দি মেলি আজৰি কৰাটো ইমান ইজি নহয়। সেইকাৰণে মই আকৌ সেই ক্ৰিকেটটো আকৌ ৰিক্ৰিয়েট কৰি পেলাই ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব আৰু যদি ভাল লাগে তেতিয়াহ'লে এই ভিডিঅ'টো জুই নিচিনাকৈ বিয়পাই দিব। চ' লেটছ গেট ষ্টাৰ্টেড।